ফলে দিল্লীত কেবিনেট কমিটিৰ বৈঠক বৈঠকত ইউক্রেনৰ পৰিস্থিতিৰ পৰ্যালোচনা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আবাহনত এই বৈঠক অনুষ্ঠিত হৈছে বৈঠকত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী এছ জয় শংকৰ ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভাল কেবিনেট সচিব ৰাজীৱ গোৱাই অংশগ্ৰহণ কৰিছে বৈঠকত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং পীয়ুষ গোৱেল নিৰ্মলা সীতাৰমণো উপস্থিত থাকে যিখন কেবিনেট কমিটিৰ বৈঠক সেই বৈঠক ইতিমধ্যে সম্পন্ন হৈছে দিল্লীত আৰু এই বৈঠকতে ইউক্রেইনৰ পৰিস্থিতিৰ পৰ্যালোচনা কৰা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আবাহত এই বৈঠকখন অনুষ্ঠিত হয় যিটো প্ৰবাসী ভাৰতীয়সকলক কেনেদৰে উভতাই অনা হ'ব বা তেওঁলোকৰ সুৰক্ষা নিশ্চিত কৰিবলৈ এনেদৰে বৈঠকত কেতবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বৈঠকত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী এছ জয়শংকৰ ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভাল কেবিনেট সচিব ৰাজীৱ গোৱাই অংশগ্ৰহণ কৰিছে বৈঠকত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং পীয়ুষ গোৱেল নিৰ্মলা সীতাৰমণো উপস্থিত থাকে ফলে যুদ্ধ জৰ্জৰ ইউক্ৰেইনত